bag or a pass. If I live, yeah. হ্যালো এভরিওয়ান, স্বাগতম জানাইছো আপোনালোক সকলোকে পুনৰবার মোৰ এটা নতুন ভিডিওলৈ। আশা কৰো সকলো ভালেই আছে। আৰু এইকেইদিন বিয়া কৈ কৈ ফাইনেলি আজি বিয়া পালেহি বাৰ। আৰু আপোনালোকক ভাবিলোঁ একেবাৰে পদূলিৰ মুখৰ পৰাই দেখাই যাওঁ কেনেকুৱা কি ডেকৰেশ্যন কৰিছে, পেণ্ডেলটো কেনেকৈনো বনাইছে, সকলোবিলাক দেখাওঁ বুলি ভাবিলোঁ। আৰু আজিৰ বিয়াৰ সম্পূৰ্ণ ভিডিঅ' বনাম বুলি ভাবিছোঁ, মানে যিমানখিনি পাৰোঁ। আৰু আপোনালোকে কিন্তু একেবাৰে স্কিপ নকৰাকৈ শেষলৈকে ভিডিঅ'টো চাই থাকিব। আৰু চাই কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাব। আৰু আপোনালোকে যদি মোৰ ভিডিঅ'টো নতুনকৈ চাইছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তেন্তে বলক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু ওলাই মেলি আহিয়ে মই প্ৰথমে ভাতটো খাই ল'লোঁ। বহুত বেছি ভোক লাগিছিলে, সেইকাৰণে প্ৰথমে পেট পূজাটোৱে কৰি লৈছোঁ। আৰু তাৰ পাছতে ভিডিঅ'বিলাক ইমান মানুহ বেছি হৈছে। অ' মাই গড, মীনা আমাৰ কইনা, কিবা এটা কোৱা আকৌ কইনা, কেনেকুৱা লাগিছে? মানুহৰ পৰা গিফ্ট লৈ লৈ একেবাৰে টপ পোৱা নাই। হঠাতে শিল বৰষুণ আহিলৈ সকলোৰে মনবিলাক কেনেকুৱা কৰি পেলালে। আৰু কিমান ডাঙৰ ডাঙৰ শিল পৰিলে চাওকচোন আপোনালোকে, চাওক কাৰিকৈ ভাত বনোৱা ইয়াৰ অৱস্থা। জানো কি হ'ল, বতৰে বিয়াঘৰৰ অৱস্থা এইবিলাক কৰিলে চাওক। পানী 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 মাজতে ছেকেণ্ড কাশ্মীৰ বুলি উদুলি মুদুলি হৈ থকা বিয়াঘৰখন কেনেকুৱা কৰি পেলালে চাওকচোন বতৰে। মই নাপাম দেই, মোৰ মোবাইলটো বৰ বেয়া উঠে, তুমি ফটোগ্ৰাফাৰকেইটাক মাৰি দিয়ক অৱস্থা চাওক। আমি এতিয়া ডাং পাতিবলৈ গৈছোঁ, ডাং পাতিমগৈ। ল'ৰাক আৰু 5000 নিদিয়ালৈকে এৰি নিদিওঁ আজি। চাওক আৰু চাওক কেনেকুৱা লাগিছে। এফালে বোকা বোকা হৈ গ'ল চবফালে, এফালে এফালে এফালে। এইজনীয়ে মোৰ মৰমৰ ভণ্টি,
আৰু আজি মানে ভিডিওটো কৰিবই নাপালো মোৰ দেৰি হ'ল ওলাই অহাত মানুহজন গৈ শেষ হ'ল ইফালে ছোৱালীবিলাক ৰৈ আছে ডাং পাতি আৰু আমিও ময়ো আহিছোঁ আৰু দেই পাতিবলৈ মজা মনাশ্ৰী বাইদেউ বৰষুণ চাখুন লৈ আহিলা ৰামচন্দ্ৰ আহিছে হেল্ল' হেল্ল' আমি পাতিম নাই চাউল আনিলে নাই চাউল নাই নাই ব্ৰেণ্ড গেজা মাইনী অলপ হেৰি কৰিবি লাহে লাহে আকৌ মাক অহাই নাই মাক খাই নাই আন আকৌ ঢাকি আন কেনেকে মানুহ গৈ আছে ঢাকি আনিবি সিহঁতক চাই থ'বলৈ দিলে আকৌ লাহে লাহে দেই শিকাই দিছে নাই নামা নামা এফালৰ পৰা আমাৰ নাই মই সিহঁতৰ ফালৰ পৰা মাৰিছে নাই মই এফালৰ পৰা সিফালৰ পৰাই মাৰিছে বতৰ বেয়া ন পানী পেলাই দিলা পেলাই চাউল মাৰিব দেই ল'ৰা ছোৱালী চাউল মাৰিব দেই আপোনাৰ তাত মাজে
ৰেডি মই গোটেই চাউল এটাই কেমেৰাটো ওপৰত দ মানুহ হাত